অলমোস্ট 3 বছৰ আগতে এটো 1800 rupees দি কিনিছিলো তেতিয়া বহুত দিন চলালো কিন্তু এতিয়া মই শুনি পেলাই অদ্ভুত হৈ গৈছে যে 850 তেখেতে দি আছে এতিয়া এটো বিষয়ত কক এটো ইমান কম দামত আপুনি কেনেকৈ দিব পাৰিলে আমত ডেলিভাৰি দিব পাৰিব ডেলিভাৰি অল ওভাৰ ইন্ডিয়া अवेलेबल হয় আৰু বেসিক্যালি আপনি যদি আমাৰ ইনষ্টাগ্ৰামত চেক কৰে ডেইলি अराउंड লাইক আমি 50 টা 60 টা অৰ্ডাৰ ডিসপ্যাচ ডেইলি হৈ আছে ডেইলি নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো এটা নতুন ভিডিঅলৈ আজি মই আছো বাইকাৰ শ্বপি আসাম আমবাৰী মানে গুৱাহাটী বাইকাৰ শ্বপি আসামত আছো ইয়াত স্পেশাল দেখা পাইছে আমাৰ নৰ্থ ইষ্টৰ যি এক্সৰ আৰু ভেগাৰ নৰ্থ ইষ্টৰ ডিস্ট্ৰিবিউটৰ বাইকাৰ শ্বপি আসামৰ আমাৰ লগত আছে সাদাব হেল্ল ওয়েলকাম টু ভিডিঅ থ্যাংক ইউ তো সাদাবে এক্সপ্লেইন কৰিব কি ইকুইপমেন্ট তেখেতলোকৰ ইয়াত পায় আৰু গোটেই ডিটেইলছ কিন তেখেতে ক'ব প্ৰথম স্টাৰ্ট কৰো এইফালৰ পৰা স্পেশালি আমি ইয়াতে একদম প্ৰথম দেখা পাইছো এক্সৰৰ বহুত ধুনিয়া কালেকশন এ টু জেড কালেকশন হয় এইকেইটা সব এক্সৰ এপেক্স দুটা মডেল আহে এক্সৰ এপেক্স এণ্ড ষ্ট্ৰীট সো ইয়াত বেলেগ গ্ৰাফিক্স আছে আপোনালোকে নৰমালি ইয়াৰ যেটো প্ৰাইস আছে প্ৰাইসটো নেটত পাই যাব কিন্তু আপোনাৰ ওচৰত স্পেশালি কিমান ডিসকাউন্ট পাব মই ডিসকাউন্ট দি দিম আৰু আমাৰ অফাৰো চলি থাকে অফাৰটো এতিয়া বৰ্তমান এটা অফাৰ চলি আছে যেনেকুৱা আমাৰ হেলমেট ললে এপেক্স বা ষ্ট্ৰীট তো 31 ডিসেম্বৰ লৈকে আছিল কিন্তু আমি এক্সটেন্ড কৰি দিলো সো যিকোনো এটা এক্সৰ বা ষ্ট্ৰীট এক্সৰৰ এপেক্স বা ষ্ট্ৰীট সিৰিজ ললে তাৰ লগত গ্লাছ ফ্ৰী পাব এই এক্সট্ৰা যেটো গ্লাছটো যে কালাৰছ গ্লাছ হয় 1050 900 যেনেকুৱা হয় 950 একেটা কমপ্লিটলি ফ্ৰী তাত জিৰ' কষ্ট যেহেতু আপোনালোকে গম পায় মই যেতিয়া হয়তো এক্সৰ ষ্টাৰ্ট কৰিছিলো তেতিয়া গুৱাহাটীত খুব কম মানুহে এক্সৰ ইউজ কৰিছিলে তাৰ ৰিজনটো আপোনালোক কৈ দিও যে ফাৰ্স্ট অফ অল যে ইয়াত আপোনাৰ ইনবিল এন্টি ফগ থাকে আৰু লগত আপোনাৰ ইয়াতে ডুৱেল ভাইজাৰ থাকে এখন থাকে কিন্তু আমি বাকিবিলাক যি হেলমেট আছে হেবিলাকত এক্সট্ৰাকে কিনিবলগীয়া হৈ যায় প্ৰায় আজিকালি এনেকুৱা হয় সো এক্সৰে বহুত আগৰপৰা দি আছে একদম প্ৰথম ষ্টাৰ্টিং হ'ব এতিয়াও দি আছে মই ক্ৰেজি মংকি ইউজ কৰিছিলো আৰু এতিয়া অফৰোডত আহি গৈছে ডুৱেল স্পৰ্টত তাতো পিনলক 70 এক্সক্ৰজত ডুৱেল ভাইজাৰত তাতো পিনলক ষ্টাৰ্ট হৈ গৈছে দিয়া ঠিক আছে তাতো যাম এটো ওৱান অফ দা মোস্ট বিউটিফুল গ্ৰাফিক্স ক'ব লাগিব আসলে যিসকলে হোৱাইট ভাল পায় হোৱাইট বাইক কিনিছে তেখেতলোকৰ কাৰণে এটো হয় ইয়াত ডুৱেল ভাইজাৰ হয় ডুৱেল স্পৰ্ট হয় সো ইয়াত স্পেসিফিক্যালি দুটা গ্লাছ থাকে এটো গ্লাছ এটা আৰু দুটা থাকে আৰু দ্যাট ইজ X1 তাত গ্লাছ নাথাকে ইয়াতে গ্লাছ নাথাকে এটো স্পেশালি অফ রোডৰ ফালে ইয়াৰ গ্ৰাফিক্স মানে ক'ব লাগিব আমাৰ ওচৰত এটা অফাৰ আছে যদি কোনোবা এটো লয় উইদাউট গ্লাছ থকাটো তেনেহলে আমি এটা অফ রোডিং গগলস কমপ্লিটলি ফ্ৰী এটো 100% অফ রোডিং আমি কমপ্লিটলি ফ্ৰী দি আছে এটো তো বহুত ধুনিয়া ডিল হয় এটো আৰু সক এতিয়া অফ রোডিংৰ কাৰণেটো গম পাইছে গ্ৰাফিক্সটো ওৱান অফ দা বেষ্ট গ্ৰাফিক্স আৰু এটো ইসি ডট সাৰ্টিফাইড হয় ওটো পিন লক নাছিল কিন্তু এতিয়া পিন লক আহে আপুনি চাব পাৰে ভিতৰত পিন লকটো নাছিল এন্টিফগ এতিয়া পিন লক 70 লগত আহে আচ্ছা এটো আৰু বেটাৰ আচ্ছা আৰু ইয়াতে ডুৱেল পেডিং আছে ডুৱেল পেডিং আছে আৰু ইয়াৰ ভিতৰত আমি হেৰি যেটো হেডফোনৰ জেকটো আছে এটো লগাব পাৰো আৰু বহুত ধুনিয়া হয় মোৰ মানে আশা আছে এনেকুৱা এটা কিনিম বুলি আগলে আৰু এটা কথা সবে সকে গম নাপায় কিন্তু এক্সৰ হেলমেটৰ সবত 1 ইয়াৰৰ ওয়াৰেন্টি থাকে ৰিপ্লেসমেন্ট আৰু ৰিপেয়াৰৰ 1 ইয়াৰৰ ওয়াৰেন্টি থাকে প্ৰাইসটো কিমান হয় এইটো 7406 এমআরপি আছে 7406 একদম লেটেস্ট আপডেটেড হয় আগত হোয়াইট আহিছিলে বা ডুৱেল ভাইজাৰ আহিছিলে কিন্তু পিন লক লগত নাছিল এতিয়া পিন লক লগত আহে আচ্ছা আৰু ইয়াতে এটো অপচনটা আছে সব এটো যদি এনেকা টানি দিয়ে খুল খাই যায় এটো ট্ৰান্সফাৰেবল হয় আৰু এটো বন্ধ হৈ যায় সো এটো ওৱান অফ দা মোস্ট বিউটিফুল মোৰ আজিৰ ডেটত ফৰ স্পেশালি টুৰিংৰ কাৰণে মানে যদি কোনোবাই ভাবি আছে যে বিলো 10000 ত টুৰিংৰ কাৰণে যদি ল'ব বিচাৰে এটো ল'ব পাৰে নেক্সট হল আপোনালোকৰ ইয়াতে আটাইতকৈ কম দামত মই যেটো পাইছো মই নিজেও পাৰচেজ কৰিছো এইটো এতিয়া এটো বিষয়ত কক এটো ইমান কম দামত আপুনি কেনেকৈ দিব পাৰিলে এটো কম দামত আমি কেনেকৈ দিব পাৰো যে আমাৰ বেসিক্যালি বাল্ক সাপ্লাই হয় সো আৰু ৰেটটো সদায় আমাৰ এতিয়া নহয় আগৰ পৰা জেনুইন হয় হেটো নহয় যে বস্তুটো হেজ উই বিলিভ দ্যাট ৰাইডাৰ সবে এটো কৰিব নোৱাৰে মানে সবৰ মানে বাজেটটো লিমিট থাকে সো আমি ভাবো যে লিমিটেড বাজেটত ভাল বস্তু দিও সো কাস্টমাৰে বা বাইকাৰে ভাল পাওক এন্ড লাইক আমিও ভাল পাওঁ আৰু হেটো নহয় যে ইয়াত কিবা বস্তু বেয়া বা কিবা সব সেম থাকে সব এভরিথিং ইচ এন্ড এভরিথিং ইজ সেম কোয়ালিটি আপনি গম পাইছে নিজে সো ইয়াত লয় এইটো টেনশন না প্ৰাইসটো আমি যিমানত দিও সাকে এইটো ৰেটত গুৱাহাটী বা নৰ্থ ইষ্টত পোৱা বহুত টান হসা কথা ক'লে গলে মই নেটতো সাৰ্চ কৰিলো মই যেটো 35 লিটাৰটো লৈছো ইয়াতকে সৰু সাইজৰটো ডুৱেল কালাৰ হয় ডুৱেল টন এটো হল হোৱাইট এটো হল ব্ল্যাক মই দেখাই আছো আপোনাক বাহিৰত লগাই থৈছো হেতু আপুনি দিছে মোক 6500 হয় না হেতু 6500 বাদ দিয়ক মই মানে 8000 তো অনলাইন কোটোৱে পোৱা নাই আপোনালোকে নিজে বিচাৰি চাব যদি কোবাত পায় আৰু ফাইনালি কৈ থও এটো স্পন্সৰ ভিডিও নহয় দে আপোনালোকে বহুতে ক'ব পাৰে বা ভাবিব পাৰে যে স্পন্সৰ ভিডিও কৰিছে বুলি নহয় মই জি দিছো পইচা দি বিলে লৈছো অবিয়াসলি হয়নে আৰু এটোৰ দামটো কিমান
এটো হল 45 লিটাৰ নহয় 45 লিটাৰ হয় 7500 হয় ইয়াৰ প্ৰাইসটো তাতো কিবা ডিসকাউন্ট কৰি দিম 7500 ত দি দিও আমি সো এটো হল 45 লিটাৰ একচুয়ালি মই 35 টো কেলে ললো অলপ এটো অলপ বেছি এক্সট্ৰা লাৰ্জ বাল্কি হয় ডাঙৰ হৈ যায় হেতু কাৰণে অলপ হৰুটো ললো আৰু নেক্সট যদি এটো সেকশনত আহো এফালে আছে বেলেগ বেলেগ ধৰণৰ এক্সৰৰ হ্যান্ড গ্লাভস আছে এক্সৰৰ গ্লাভস এয়া হল এক্সৰৰ হ্যান্ড গ্লাভস স্টার্টিং ফ্রম আৰু কিমান লৈকে আছে 2060 পৰা স্টার্টিং হয় 3600 লৈকে যায় সো দিস ইজ লাইক 2060 হয় সবতকে বেসিক হয় এক্সৰৰ আৰু ওপৰত গলে 3600 ফুল কমপ্লিট হয় এন্ড দিস ইজ হাফ ওয়ান সো এটো 2060 হয় 3680 এটো হয় সো এক্সৰৰ এটো আপোনাৰ দেখিছে ইয়াতে এটো হল হেৰি কাৰ্বন ৰেচিং ফিনিশিংৰ হয় তো ভাল লাগিছে বস্তুটো ওভাৰঅল আৰু নেক্সট হল বুটো এক্সৰে বহুত কমত বনাই আছে এইবিলাক টুৰিং আছে আৰু অফ ৰোডৰ আছে ন আৰু এটো হল ৰেচিং কনসেপ্ট এটো কিমান হয় প্ৰাইস এটো 8360 হয় এমআরপি টো এর দুটা কালার আছে দিস রেড এন্ড নিয়ন এন্ড অফ রোড হয় এটো অফ রোডিংৰ কাৰণে কাজা বুলি কয় 10700 ৰ 10000 ইয়াতে কিবা স্পেশাল ডিসকাউন্ট ইয়াতে যাব ডিসকাউন্ট হৈ যাব ইমান পাৰো আমি কৰিম আৰু এখিনি হল বুটৰ সেকশনটো ঠিক আছে আৰু এফালে আছে জ্যাকেট এক্সৰৰ জ্যাকেটটো এফালে এটো হল জ্যাকেট তাৰ পিছত এটো এটা আছে না জ্যাকেট হয় জ্যাকেট এটা আছে ক্ৰুজ টু বুলি কয় ক্ৰুজ টু সবতকে বেছি সেল আউট আইটেম হয় ক্ৰুজ টু এটো জ্যাকেট না হয় এটো কিমান প্ৰাইস হয় 5600 হয় এমআরপি টো লেভেল 2 হয় ইয়াৰ লগত ৰেইনকোট ফ্ৰী আছে সেম ওয়াৰেন্টি ইয়াৰ লগত আচ্ছা সো এখিনি হল এটো হল জ্যাকেটটো আৰু আজি মই দেখাই আছো স্পেশালি এটা বস্তু লবলৈ আহিছিলো হেতু হল এই পেন্টটো এটো পেন্টটো আজি মই লবলৈ আহিছো এটো পেন্টটো লম যেহেতু গম পাইছে আপোনালোকে মই আগৰ পৰা সলেছৰ জ্যাকেট ইউজ কৰি আছো তো পেন্টটো কমি আছিল এটো মই পিন্ধি মেলি দেখাই আছো অলপ এক্সৰৰ টৰ্ক বুলি আছে একদম লেটেস্ট লঞ্চ টৰ্ক পেন্ট বুলি কয় আপুনি পিনিছে আপুনি গম পাইছে কেনেকুৱা এটো আপোনাৰ কৈদু ইয়াতে লেভেল 2 নি প্ৰটেকচন আছে আৰু মই ফাৰ্স্ট টাইম দেখা পালো এটো সিন প্ৰটেকচন নে কি কয় না ইয়াতে এটা আছে এটো খুলি পিলে দেখাই দিও অলপমান এটো বস্তু কি হয় এটো কাৰ্বন ফিনিশিং আছে ঠিক আছে এটো গবলে ইয়াত লাগি থাকে মানে নরমালি আমি যিসকলে ওখবুট পিন্ধু তেখেত লোকৰ কাৰণেটো ভালে হয় আৰু যিসকলে নিপিন্ধে বাইচান্স মই নিপিন্ধাকে যাওঁ যদি টুৰিঙত যায় যেনেকে ইয়াত যদি হিলগুটি আগৰ পৰা যদি পৰি আহে যেনেকে আমি হেডলাইটত প্ৰটেকচনৰ কাৰণে লগাও যে এটা হেডলাইট কভাৰ টাইপৰ তেনেকুৱা টাইপৰ যদি হিলগুটি উৰি আহে তে ইয়াত যদি লাগে মানে পতককে ইমান ইনজিওৰ নহয় আৰু এটো কাৰণ চিন্তা নাই আৰু ইয়াতে এখিনি হিপস প্ৰটেকচনো ইয়াত আছে হিপস প্ৰটেকচনটো হল লেভেল 1 ৰ হয় লেভেল 2 ৰ নি প্ৰটেকচন আৰু 600 ডি হয় আৰু যিবিলাক ইম্প্যাক্ট জোন আছে তাতে 1000 ডি যদি কিবা ভুলকে কৈছে আপুনি কাৰেকচন কৰি দিব ঠিক আছে সো এটো মই অলমোস্ট কিমানত দিব দিয়া মোক এটো মই এটো লগাই দিম মানে এমআরপি টো 6000 তো ভাল ডিসকাউন্ট পাম চাগে বা পাইছো হেতু কাৰণে এটো লবলৈ আহিছো সো এফালে ওয়ান অফ দা মোস্ট মানে কমন সবকে লাগি থকা এটা বস্তু এটা আছে এটো আমাৰ যেটো ফগ লাইটটো আমাৰ বিভিন্ন ধৰণৰ বহুতে ইউজাৰে এটো চাগে চিনি পায় বহুতে ইউজো কৰিছে মই নিজে বহুত বছৰৰ পৰা এটো ইউজ কৰি আছো এইচজি প্ৰডাক্ট হয় হোৱাইট কালাৰ আৰু ইয়েলো কালাৰ লাইট জ্বলে আজিৰ পৰা 4 অলমোস্ট 3 বছৰ আগতে এটো 1800 रुपीस দি কিনিছিলো তেতিয়া বহুত দিন চলালো কিন্তু এতিয়া মই শুনি পেলাই অদ্ভুত হৈ গৈছে যে 850 তেখেতে দি আছে আমাৰ ওচৰত এনে এইচজি বহুত কিটা লাইটৰ সেকশন আছে বেসিক্যালি আমি হোলসেলাৰ হয় সো ৰিটেইলিংত আমি বস্তু কিনি এসেসৰিজ ৰিটেইলিংত আনি আছো লাহে লাহে সো টাইম লাগিব 1 মান্থ अराउंड আমি সেটআপ কৰি মানে আৰু বেলেগ বেলেগ লাইটৰ প্ৰডাক্ট আছে अराउंड লাইক 25 টা ডিজাইন আছে অনলি ইন ফগ লাইট আচ্ছা সো তাত আৰু আমাৰ বেনিফিটটো আমাৰ লগত কি থাকে মই বেলেগৰ নাজানো কিন্তু ইয়াত কি হয় যদি আপনি লয় ইয়াত কিবা বেয়া ওলাই 3 মান্থছ ওয়ারেন্টি আপোনাক মই আইদার পয়সা আপনি রিটার্ন লৈ লওক আচ্ছা বা আপনি প্রোডাক্ট লৈ লওক আচ্ছা 3 মাহলৈকে 3 মান্থ এটো আমাৰ গ্যারান্টি ওয়ারেন্টি কি যদি বেয়া হয় লৈ আহিব বস্তুটো রিপ্লেসমেন্ট নতুন দি দিম বা আপনি কব নহয় মোক পয়সা রিটার্ন লাগে সেম আপনি পয়সা পাই যাব ওয়ান অফ দা বেস্ট থিং মই কবলৈ গলে কাৰণ ফগ লাইটত মই আজিলৈ কোনো ওয়ারেন্টি দিয়া পোৱা নাই ঠিক আছে আৰু ওয়ারেন্টিৰ লগতে এনেকুৱা প্ৰাইজত মই ফাৰ্স্ট টাইম পাইছো এটো কাৰণে মই নিজে ৰিকমেন্ড কৰিছো আপোনাক যদি কোনবাই ল'ব বিচাৰিছে ল'ব পাৰে অল আসামত ডেলিভাৰি দিব পাৰে ডেলিভাৰি অল ওভাৰ ইন্ডিয়া अवेलेबल হয় আৰু বেসিক্যালি আপনি যদি আমাৰ ইনষ্টাগ্ৰামত চেক কৰে ডেইলি अराउंड লাইক আমি 50 টা 60 টা অৰ্ডাৰ ডিসপ্যাচ ডেইলি হৈ আছে ডেইলি ষ্টক খুব বেছি 150 বা 100 অসমৰ ভিতৰত 100 रुपीस হৈ যায় বা আদাৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেট 120 to 150 হয় আচ্ছা আপোনালোকে ডিডিডিসি যত আছে ততে পাব পাৰে
আৰু নেক্সট আহি গলো আমাৰ এইটো এক্সৰৰ একদম হাফ হেলমেট ওৱান অফ দ্য ক্ৰেজি পিন্ধিলে মানে বহুত ধুনীয়া ইউনিক লুকৰ কাৰণে আমি যিটো চাওঁ এইটো 100% লেডাৰ and 100% handmade হয় and বহুত লিমিটেড নাম্বাৰস অফ প্ৰডাকশন কৰিছিলে এক্সৰে so this is 100% leather ইয়াত আৰু যিকেইটা প্ৰডাকশন হৈছে বহুত লিমিটেড নাম্বাৰ আছিল so ইয়াত কালাৰ তিনটা আছে and ইয়াৰ প্ৰাইসটো 5900 হয় আচ্ছা আপুনি যদি ভাবে মই অলপ ইউনিক লুক কৰি পেলাই কিছুমানে চলাই ন ক্লাসিক বহুত ধুনীয়া ষ্টাইলত চলাই ফুৰে তেনেকুৱা সকলে যদি ঘৰৰ মানে সিটি ভিতৰত ক'বাত যাওঁতে মলতে যদি কমিউনিকেট কৰিব চলাবৰ কাৰণে যদি কোনোবাই ইউজ কৰিব বিচাৰে এটো ওয়ান অফ দা মোস্ট বিউটিফুল কমপ্লিটলি লেদাৰ ফিনিশিং ইয়াৰ লগত দুটা অপচন আহে আপুনি এটোও পাই যাব এপৰ নিচিনা ডিটেচেবল হয় আৰু লগত গ্লাসও পাই যাব আচ্ছা এই দুটা মানে হেলমেট লগতে আচ্ছা আচ্ছা সো এটো হল আপোনাৰ আমাৰ একদা সব এটো আগতে ডগ ফাইট কৰোতে যেতিয়া প্লেন বিলাক উৰিছিলে জেট ফাইটাৰ সেকেন্ড ওয়ার্ল্ড ওয়াৰ অলপ তেনেকুৱা নিচিনা লাগিছে দেখাত এটো একচুয়ালি আপনার ওয়ান অফ দা বেস্ট সেলিং হয় আচ্ছা অ্যালবার্টো সিরিজ বলি কয় আচ্ছা আচ্ছা देयर इज टू সিরিজ লাইক দুটা কালার থাকে চেন অ্যালবার্টো সো কালারটো বেলেগ হয় আচ্ছা আচ্ছা এন্ড সানগ্লাসৰ কালারটো বেলেগ ও আচ্ছা অ্যালবার্টো এন্ড চে বলি কয় 4994 এমআরপি আছে এন্ড ওয়ান অফ দা মোস্ট হট সেলিং প্রোডাক্ট বলি কব পারে আচ্ছা বহুত সেল হয় এটো এটা সব আমার হাফ ফেস হেলমেটৰ সেকশনে ক্লাসিক সেকশন হয় আচ্ছা সো আপোনালোক চাব পাৰে বেলেগ ধৰণৰ আছে আৰু আছে হাফ ফেস যিমান চাব পাৰে এটা সব হাফ ফেস সেকশন আৰু এইফালে হল এখিনি এক্সৰৰ বেগ হয় আৰু হেটো নরমালি আজিকালি বহুত চলিছে ড্ৰেগ বেগ বুলি কয় সব লগে যদি ল'ব বিচাৰে ট্যাঙ্ক বেগও আছে ইয়াতে ট্যাঙ্ক বেগ হয় ধুনীয়া হয় আৰু এইফালে এটো লাগেজ বেগ ন লাগেজ বেগ পাছফালে বেক সিটত লৈ ল'ব পাৰে হয় ল'ব পাৰে ঠিক আছে আৰু এইফালে ভিতৰত আছে ভেগা সেকশন ভেগা কমপ্লিট ভেগা চাই লওঁ এতিয়া ভেগাটো যদি আপুনি যদি লো কষ্টত মানে অলপ ৰিজনেবল প্ৰাইজত ল'ব বিচাৰে এতিয়া ভেগা ল'ব পাৰে ভেগাও ভাল তো ভেগাৰ কেনেকুৱা প্ৰাইস স্টাৰ্টিং হয় কিমান লৈকে যায় ইনিশিয়ালি স্টার্টিং ফুল ফেস হেলমেট only 790 rupees এর পৰা স্টার্ট 790 ফুল ফেস হেলমেট 790 পৰা স্টার্ট হয় আৰু ভেগা 2060 লকে আছে এটো এতিয়া বৰ্তমান বাৰু হেটো নাই কিন্তু হাফ ফেস হেলমেট বা বাকিখিনি যিমান মডেল আছে আমাৰ ওচৰত পাই যাব এন্ড অফৰোডও থাকে ইয়াত লেডিজৰ কাৰণে আছে জেন্টছৰ কাৰণে আছে তো মই হেতে উলিয়াইছো এটো লেডিজ বিলাকৰ থাকে ওয়ান অফ দা মোস্ট ফেভাৰিট হেলমেট হ'ব কালাৰ চালে মানে পিঙ্ক কালাৰটো পুৰা আৰু পিঙ্ক কালাৰ এটো কালাৰ আৰু এটো কালাৰ এই গোটেই কিটাই মানে স্পেশালি ফোকাসিং অন লেডিজক ফোকাসিং কৰি পেলাই গোটেই কিটা বনাইছে তোমাৰ কোনটো ভাল লাগিছে এই তিনটা পিঙ্কটো পিঙ্কটো দেইছা মই কৈছো পিঙ্কে ভাল লাগিব আৰু এফালে ভেগাৰ এখিনিও আছে এটো আছে এফালে এটো আছে ভেগা প্ৰায় সব মডেলে আছে এই হেলমেটটো আমাৰ প্ৰিমিয়াম সেকশনত নাই ঠিক আছে এটো টুৰিংৰ কাৰণে বহুতে ইউজ কৰে এবভ 12000 এতিয়া আমিও গম নাপাও কিন্তু নট শিওর কিন্তু প্রোডাকশন মোস্ট প্রবাবলি আই থিংক 2024 ত এক্সৰে এটা গুড নিউজ দিব এনেকুৱা ধৰণৰ হেলমেট এটো পাই যাব আপোনালোক আচ্ছা ঠিক আছে হোপ ফৰ আমি পাম বুলি আমিও হোপ কৰিছো যদি এক্সৰে আমাক শুনি পাইছে নহলে নিশ্চয় এটা প্ৰডাকশন স্টাৰ্ট হ'ব হেতু বিচাৰো কাৰণ এটো টাইপৰ হেলমেট নাই অলমোস্ট মানে এবভ 12000 ত মানে বা 15000 ত তেনেকুৱা হৈ যায় তেনেকুৱা বিলাক হেলমেট কিন্তু বেলেগ এপেক্স সিরিজৰ হয় ইভেন ভেগাটো পাই যাব আপুনি 800 ৰ পৰা স্টাৰ্ট হয় 800 900 1050 এন্ড ভেগা টু 215 260 তেনেকুৱা স্টাৰ্ট হয় মই যেটো কৈছিলো এটোৱে হল মোৰ টপ বক্স যেটো মই কিনিছো ইয়াৰ পৰা আৰু ইয়াৰ ওয়ান অফ দা বেস্ট ৰিজন কিনাৰ মানে মই আপোনাক দেখাই দিওঁ যাতে ইয়াৰ চাবি আছে চাবি দি পেলাই যেটো মই লকটো খুলি দিওঁ খুলি পেলাই জাস্ট এটো এনেকে কৰি জাস্ট এনেকে কৰি পেলাই জাস্ট প্লাগ ইন প্লাগ আউট এটো টাইম দিলে খুল খাই গ'ল আৰু কো এটো এনেকে ইয়াত বহাই পেলাই এই দি বহাই দিওঁ এটো ফিটিং হৈ গ'ল একদম ভেৰি ইজি মানে এটো চাবি লক কৰিলে ফিটিং নখুলে আৰু কেতিয়াও নিখিলে এটো মানে মজা হয় হেতু কাৰণে মই ললো সো বন্ধুসকল আমাৰ যেটো ভিডিওটো আছে ভিডিওটো ইমানতে সমাপ্ত কৰিছো ভিডিওটো যদি চাই ভাল পাইছে তেন্তে লাইক কৰি দিব আৰু যদি কিবা জানিবলগীয়া থাকে তে কমেন্ট বক্সটো আপোনালোকৰ বাবে আছে আৰু তেখেতলোকৰ যে শ্বপৰ নাম্বাৰ আছে আৰু মেইল আইডি মই তলৰ ডেসক্ৰিপচনত দি দিম তাতে গৈ পেলাই আপোনালোকে ফাইন্ড আউট কৰি তাতে যদি কিবা কোৱাৰি থাকে বা কিবা প্ৰাইস ৰিলেটেড যদি থাকে তাতে এনকোয়াৰি কৰি পাইব থ্যাংক ইউ সো মাচ থ্যাংক ইউ আকৌ আহিব আৰু চিয়ৰ ঠিক আছে টাটা বাই বাই